Namaskar, Blossom Exotica channel lo apnalok punorbar swagatam janaisu. So aji ami janim je begonia rex leafor para kenege propagate kore. Prothomote apnaloke mature leaf eta basi labo tar sot sterile blade di katibo laibo. Blade kon apnaloke hydrogen peroxide di sterile koribo. Eya sauk apnaloke jikono species lobo pare begonia. Prothomote ami sterile blade di mature leaf eta katilolu. তাৰপিছত দেখিছে মেইন ভেইনডাল যোনখিনি আছে আমি হিখিনি এটা কাট কৰিছো এয়া খুব লাহে লাহে আমি এটো কাটটো কৰিছো সো লিফৰ পার্ট এটা উলাই গল প্ৰপাগেট কৰিব কাৰণে দেন ডাঙৰ ভেইন চাই আমি আকৌ এটা কাট কৰিম এয়া দেখিছে যত এই ভেইনডাল আছে এখিনি পার্টত আৰু কাট কৰিছো দেন আৰু থার্ড কাট এটা কৰিম সাইডত ভেইন থাকাকে সো যত দেখিব ডাঙৰ ডাঙৰ ভেইন কেডাল গৈছে এখিনি কাট ব্লেক কৰিব সো এটা লিফৰ পৰে আপোনালোকে বহুত কেটা প্ৰপাগেশন কৰিব পাৰে এয়া দেখিছে খুব মাইনুটলি আমি কাটটো কৰিছো গুটে পাটখিনি কাট কৰাৰ পিছত আমি ইয়াক এটা এটাকে স্পেগনাম মছত ৰুম আর রুটে সাবো যে পাটখিনি আপোনালোকে সিধাকে রুইছে ডাঙৰ পাটখিনি যোনখিনি ডাঙৰ মোটা ভেইনখিনি আছে এখিনি তল ফালে যাব সৰু ভেইনখিনি ওপৰ ফালে যাব হেয়া সাব সিধাকে ৰুব লাগিব ৰুৱা হোৱাৰ পিছত অকমান পানী দিব আর সাবো যাতে ডাইৰেক্ট সানলাইট নালাগে অকমান পোহৰ থকা জায়গা থৈ দিব পাটখিনি ৰুৱাৰ 1 2 উইকছৰ ভিতৰতে আপোনালোকে দেখিব যে রুটিং স্টার্ট হৈ গৈছে এয়া দেখিছে এনেকে রুটস খিনি উলাবো এয়া ভালদৰে দেখাইছো সব রুটস খিনি ধুনিয়াকে উলাই আহিছে তাৰ পিছত 1 বা 2 মান্থৰ ভিতৰত এনেকে দেখিব নতুন পাত উলাইছে এয়া দেখিছে রুটস খিনি ধুনিয়াকে উলাইছে আৰু পাটো এটা দুটা উলাইছে দুমাহমানৰ পিছত আপোনালোকে ৰিপৰ্ট কৰিব পাৰে এয়া দেখিছে এটা পাটৰ পৰা কিমান কেটা গছ প্ৰপাগেট কৰিব পাৰে ধন্যবাদ